ओके आमी किनका कोना व्यक्ति किनका पास कोई तो बाप पास कोई से मैटिक पास करना लग गया फीलिंग तो दिस इज हिमालय स्टेशन और हम आए जाए इवनिंग पर हम आए पे और ये सारे गले हिबागटन और इटु सारे बाउंस सारे गले सुनपुरा और हूं सारे स्वैडो मैडम गाइस नमस्कार शशि कानेल वेलकम बैक टू माय यूट्यूब चैनल तो गाइस आज ही आमी जाबल लैछु যাব আগে চাই লোক কত শুনিছো গম পাইছে চাগে টেনিস ষ্টেচনত আছো আমি যাবলৈ লৈছোঁ আমি মানে সি দেখাম তাৰ সকলটো আমি নগাঁও যাবলৈ ইয়ে মই নগাঁও যাবলৈ আছোঁ বিশেষ এটা কাৰণ মানে ই এক্সাম এটা দিব ইয়ালত গৈছোঁ আগে আগে হতাহে কিয়া তো জানে কিনে খানে তো জরুরি হে ইসিলিয়ে হাম আগে এক ফাস্ট ফুড দোকান মে হোটেল কিয়া বলতা হে ইউ ইউ তো জানে গেলে খানে জরুরি আগে হে আমরা মোমো ইহা পে পেলে ভি খায়া থা বহুত টেস্টি বনাতা হে তো খা কে হাম জাতা হে স্টেশন সাইড কার ভিডিও বনা রানা রাবে কোনা এয়া আমি বর্তমান উপস্থিত আছো হিমালয় জংশনত মেডুল যাবলৈ ওলাইছে নগাঁওলৈ আৰু মই যাবলৈ আহিছোঁ গোৱালপাৰালৈ আপুনি নগাঁৱত কি কৰিব যায় তো ট্ৰেইন আহ গিয়া আমাৰ বেট গিয়া ও বিজি হৈ গিয়া ভিডিঅ' দেখকে বহুত দূৰ জানা হে ইচিলিয়ে যাবতো লাগিবই আৰু মে ভি খুদ কহি অল দা বেষ্ট দেৰা হওঁ হেপি জাৰ্নি বলগে মে ভি চাৰ্জ লগালিয়া অ' ইয়ে ৰিজাৰ্ভেশ্যন দবাহে লগভগ ৰাতকে 9:30 বজে উঠে থে ট্ৰেইন মে তো অভি দিন হৈ গিয়া মতলব চুভা হৈ গিয়া ইচিলিয়ে অভি হম হুজাই ষ্টেচন মে হে হুজাই ষ্টেচনৰ ছাইডৰ ৱালবোৰত বৰ ধুনীয়াকে ছবি আঁকি থৈছে মানে কি ষ্টাইলত বনাইছে এইটো গম নাপাওঁ তো অভি আৰু বেছি দূৰ নাই মানে ষ্টেচনৰ পৰা আমাৰ মেইন ডেষ্টিনেশ্যন মানে আমাৰ হৈছে চাপৰমুখলৈ আৰু বেছি দূৰ নাই মানে আৰু অলপ দূৰ বাট গ'লেই আমাৰ মেইন ডেষ্টিনেশ্যন পোৱা যাবগৈ এখন ট্ৰেইনৰ কাৰণে নতুন দলং বনাই আছে নিউ ব্ৰিজ ট্ৰেইনৰ কাৰণে আমি চাপৰমুখ পাই গ'লো অ'কে আমি এতিয়া চাপৰ মুখৰ পৰা নগাঁও অভিমুখে ৰাওনা হৈ আছো এখন টেম্পুৰ আগ চিটত বহি তো ইয়াৰ পৰা চাপৰ মুখৰ পৰা নগাঁৱলৈ ডেষ্টিনেশ্যন হ'ব লগভগ 25 কিলোমিটাৰ তো বলক আৰু এইবাৰ উঠি ল'লোঁ এখন টেম্পুৰ পৰা আমাৰ ডেষ্টিনেশ্যন 2-3 কিলোমিটাৰ আৰু পলিটেকনিকেল কলেজলৈ যাব লাগিব তো তাৰ পাছত কিবা এটা খাই ল'ব লাগিব খাই লওঁ মানে খাই লওঁ ৰুটিকে খাই লওঁ পুৰি পুৰি চৰি ঠিকেই আছে আৰু খাই লওঁ আৰু আচ্ছা আৰু মজা মজা অ'
কে খাই লব যাবলৈ এক্সাম ইয়াৰ আছে গলে আৰু এইখনে হল নগাঁও পলিটেকনিক কলেজ তো ইয়াত বহুত পৰীক্ষাটি আহিছে বহুত মানে ওচৰচৰে বেছিভাগ আহিছে একচুৱেলি ক'বলৈ গ'লে ইয়াৰ ইমান দূৰত নহ'লেতি যিটো মানে চেণ্টাৰটো ছিলেক্ট কৰিব লাগিছিলে 10টা বজাৰ আগতে ল'ৰা ছোৱালীবোৰ সোমাব দিলে আই থিংক এডমিট চেডমিট চাবৰ কাৰণে তো আৰু এছে তেছে ৰোগকে বহুত আমনি লাগকে 12 বাজ গিয়া অৰ আহিছে এনেকৈ ল'ৰা ছোৱালীবোৰ পুৱা সুৰা সুৰা আহি আছে কিন্তু ই এতিয়ালৈকে আহি পোৱাহি নাই আৰু এটা কথা মানিবলগীয়া কিন্তু পুলিচ প্ৰশাসনে বহুত ধুনীয়া প্ৰটেকশ্যন দিছে আৰু গাৰ্জেন গেটৰ ভিতৰত সোমাবলৈ দিয়া নাই উইদাউট গাৰ্জেন সোমাবলৈ দিয়া নাই আৰু মাস্ক চাক চবৰে বাধ্যতামূলক মই বাহিৰতে দোকানে চোকানে য'তে ত'তে বহি 2-3 ঘণ্টা কটাই দিলোঁ আৰু 2-2.5 ঘণ্টা 9:30 বজাত সোমাবলৈ দিছে চাগে ই আহিয়ে পোৱাহি নাই এতিয়ালৈকে চব ওলাই শেষ হ'ল বা তো ইতনা ডেটক ৰুকো যাৰা চবৰ কৰো এছে এছে ৰখি থাকিব লাগিব আৰু আই থিংক অ' আ গিয়া শিৱাজী দা বস মাস্ক চাস্ক লগাই নমস্কাৰ আগিয়া সব কথা পাতে হ'ল এক্সামটো কেনে হ'ল ভালনে মাজতে হ'লনে পাছ কৰিব লাগে পাৰ্টিটো খাবলৈ পাওঁ নে যাওঁ বৰ ডাঙৰ কৰিব পাৰি হ'লেও বহুত দেৰি আজি আকৌ ৰাতিও টোপনি ফাটি ক'ব লাগিব নে আজি আকৌ শ্লিপাৰ নেপালোঁ আছে অ'কে লেচনে যাব লাগিব চলো চলতে কিয় হতাই দেখতাই আমি খোজকাই খোজকাই শিৱসাগৰ যাম এতিয়া ট্ৰেইন নাই বাছ নাই কেনেকৈ যাম নেকি ইয়াত কিন্তু মন্দিৰে মন্দিৰ হ'ব দে মন্দিৰ নামঘৰ আমি বৰ্তমান এতিয়া নগাঁৱত আছোঁ নগাঁৱৰ পৰা আমি যাব লাগিব শিৱসাগৰ প্ৰথম যাব লাগিব হাৰিলে ভাত খাবলৈ হ'ব ভাত খাবলৈ প্ৰথম তাৰপিছত হাৰিলে যাব লাগিব ফুৰিম ফুৰিম নহয় তাৰপিছত হাৰিলে যাব লাগিব আকৌ তোৰ চাপৰমুখ চাপৰমুখৰ পৰা চিমলুগুৰি ফুৰি ল'ম অ'কে দেন তাৰপিছতে চাপৰমুখ যাম অ'কে লেটছ গ' নগাঁও আহিলে দাদা হোটেলত খাই যাব খানাটো মজাও নাই বিন্দাছ খাই কৈ দিয়ক আপোনাৰ দোকানৰ নাম আহিবা নামটো কৈ দিয়ক দোকানখনৰ নাম দোকানৰ নাম নাই অদিতি চিনেমা হলৰ য'ত আহিলে হ'ল খানা মজা টেষ্টি টেষ্টি মানে অভিমুখে গৈ আছোঁ এতিয়া মই শিৱসাগৰ অভিমুখে কিয় গৈ আছোঁ দেখা নাই আমাৰ চব কাম হৈ গ'ল খানা পিনা হৈ গ'ল এতিয়া আমি যাব লাগে মজাক কৰা এটা অভি দুচুৰে ডেষ্টিনেশ্যন মে জানা হে উচকে বাদ হে চাপৰমুখ কেলে অলপ গাড়ী পকানা হে তো লেটছ গো চি আৰু এইবাৰ আমি নগাঁৱৰ পৰা চাপৰমুখ ষ্টেচনৰ ট্ৰেইন ষ্টেচনলৈ টেম্পুত উঠি ল'লোঁ টেম্পু নহয় একচুৱেলি মেজিক চাগে মেজিকৰ আগচিটতে উঠিলোঁ আগচিট আজি কপালে ভাল নেকি ৰাতিপুৱা আগচিট পাইছোঁ এতিয়া পিছবেলাও আগচিটে পাইছোঁ নচি বাচ্চা চলেৰা হে ভাইচা হওক চলো চলতে আমি এতিয়া চাপৰমুখত আছোঁ ৰাতি 1টা বজাত
মাশাল্লাহ ট্রেন স্টেশনতো কাইন যায় না, বহুত মোহ আচরিত মোহ আর বহুত ভাগ আর টোপনি, বহুত টোপনি ধরে গেছে, আমন লেগে গেছে ট্রেনলে অকে অকে। তো রাতে 1টা বজাত ট্রেন আছে। ওকে, করোনা টাইম কারণে মানুষ সানু নাইকিয়া হয়ে গেছে স্টেশনত, মানুষে নাই, এপিনেও নাই মানুষ, এপিনে আছে অল্প দুই এজন, কবাত কবাত দুই এজন মানে আছে অল্প, হলেও আগতে যে হয় মানুষ নাই, মানুষে নাই। আর এনেকে ট্রেন আইছে আর বাইছে 1টা 18, বহুত টোপন ধরেছে, হা পাই গেল হঠাৎ। আর ৰাতি মানে ভিডিঅ' খোৱাই নহ'ল আৰু ই এখেত টোপনি লালকাল। আৰু আজি মানে আহোঁতে মানে ঘূৰোঁতে ৰিজাৰ্ভেশ্যন নাপালোঁ, আমি জেনেৰেলতে আহিবলগীয়া হ'ল। জেনেৰেলত হ'লেও বহিবলৈ ধুনীয়াকৈ ছিট পাইছোঁ, এনেকৈ শুই বহিয়ে ৰাতি দিন এক কৰি মানে দুই দিন টোপনি ক্ষতি, পূৰা সম্পূৰ্ণ দুই দিন টোপনি ক্ষতি হৈছে। ট্রেনত গেলেনো কত ভালকে টোপনি যাব পাৰি, এনেকে গৈ থাকিব লাগে। আৰু চাওক এইটো বাথরুম, ট্রেনের বাথরুমটো চাই লোল নাজারা কেনকা, এইখিনি আছে তললে আছে মেইন মালটো, কি বুলি ভাবে ভাল বুলি ভাবে নে খারাপ বুলি ভাবে আপনার উপায় নাই। আর ইয়াত সিগারেট টিকেট খাব নয় বলে কেছে, চফা তফা কৰি থৈ যাবলৈ কৈছে ইউজ কৰিলে। আৰু এনেকৈয়ে ঘৰ ওচৰ ষ্টেচন এটা পাইছোঁহি, মানে মৰিয়নি পাই গৈছে, এইটো মৰিয়নি, মৰিয়নি ষ্টেচন পহঁজকীয়াৰে বাবা, আবে পহঁজকীয়া চলো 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 যাবলৈ। আমি হিমলৈকে পাই গ'লো, চফাক লগ নাপাওঁ, সি হাৰিত নামিলে হিমলৈকে পাই গ'লে। আমি এতিয়া করোনা টেস্ট করবর কারণে হারি হারি গিয়ে লাইন পাচ্ছি। ওকে ওকে, ভালোলে হল। ওকে, আমি করোনা ভ্যাকসিন পাস করি, পাস করেছো, মেট্রিক পাস করার না লাগলো ফিলিং তো আজিও পাই। ই বোলে ট্রেন নেযায়, জার্নি নকয়, ফার্স্ট এন্ড লাস্ট টাইম বলে কেছে, কিনা হারি গলদি হো গিয়া উসে তো আজকে লেট নাই, হিমলকে পৌঁছ গিয়া, উসকে বাদ টাটা, বাই বাই, বাই বাই দিদি, ফিনিশিং।